জুবিন জাৰৰ দিনৰ জোনাক গলা ৰাতিৰ গান লিখিবনে কোনোবাই আকৌ? বোপায়ো তোৰ কাহিলীপাৰাৰ ঘৰখনত, তোৰ মাটিৰ মৰমৰ সোণৰে অসমখনত, তোৰ এই প্ৰাণৰ মানুহখিনিৰ হৃদয় চোতালত এতিয়া অনবৰতেই দুখৰ নৈ বৈছে অ। তই যে এতিয়া নাই ভাবিলেই বুকুখন বৰ বিষায় অ, বৰ বিষায়। গুচি গলি তই অচিন দেশৰ আলহী হৈ। তোক ভাল পোৱা মানুহবোৰে চাচোন, অলেখ ফুলৰ মালা লৈ থোপা থোপে অনেক বৰণীয়া ফুল আৰু গামোচা, ৰং বিৰঙীয়া গলবস্ত্ৰ লৈ তোকেই পিন্ধাবলৈ শেষবাৰলৈ কেনেকৈ উধাটো খাই খাই হিয়া ধাকুৰি ধাকুৰি তোকেই বিচাৰি দিশহাৰা হৈ পৰিছে ইনাই বিনাই। বুজিছো জুবিন, আজি মৰতত বৃহৎ সুন্দৰৰ গানৰ সভা বহিছে নহয়। লক্ষ লক্ষ তোৰ আপোন মানুহখিনিয়ে চকুৰ পানীৰে বাট নেদেখা হৈ উজাগৰে উচুপিছে অ। তোৰ গীত বাজিছে যেনি তেনি, গগন পৱন ফালিছিলি, পিছে তইহে জনতাৰ হিয়াৰামতো গায়ক, জনতাৰ বুকুৰ শিল্পীজন নোহোৱা হলিও। সাগৰ ভাল পাও তই, সাগৰ সাঁতুৰিলি, পিছে তোৰ গাৰ লগৰ ছাঁ হৈ থকা আপোন বুলি ভবা এমখাৰ কু অভিপ্ৰায় অথবা গভীৰ ষড়যন্ত্ৰহে চিনি পোৱাত তই বৰ পলম কৰিলিও, বৰ পলম কৰিলি। কাৰ কাৰ চলনাময় দানৱীয় শক্তিত তই সমুদ্ৰ সাঁতুৰি নিষ্প্ৰাণ হলি জুবিন। গুচি গলি তই অনন্ত দূৰলৈ, কোন অচিনৰ সুৰীয়া মায়াবী আকাশত জাৰৰ দিনৰ জোনাক গলা ৰাতিৰ গান হৈ হৈ। বিদেশী মাটিৰ পৰা প্ৰাণহীন দেহাতিলৈ উৰা জাহাজেৰে জন্মভূমি ওলালিহি। স্থলপথ কপাই সমদল কৰি কৰি জনক সমুদ্ৰত ঘূৰিলি ফুৰিলি তই। এবাৰো যে তোৰ বুকুৰ মানুহখিনিক চকুৰ পলকেৰে চাবলৈ নাপালি তই হৃদয় জোৰাই। উঠ জুবিন, উঠচোন তই। সাগৰৰ ঢৌৱে ঢৌৱে মিলি উমলি উমলি তই দূৰে দূৰেই গুচি গলি গৈ কোন অচিনা অনন্ত ধামলৈ। চাচোন চাহেৰে তই সংস্কৃতিৰ পূজাৰী, তোৰেই সংগীত বাজিছে আজি চতুৰ্দিশে মানুহৰ হিয়া ভেদি। অসমীয়া আইৰ বুকুলৈ পোহৰৰ ঢল নমাই এই শাৰদীয় কহুৱা বননি জাৰণি দোলাই দোলাই নিয়ৰ সিক্ত সেউজৰ পৃথিৱীক সম্প্ৰীতিৰ স্বাগতম জনাই। অসমীয়া আই আজি বৰকৈ কান্দিছে হুক হুকাই। উত্তৰ দে জুবিন, তই অভিমান কৰিলে নহব, তই এনেকৈ খং কৰি থাকিলে নহব। তোক আদৰোতে এয়াৰপৰ্টৰ মাজপথতেই শুই পৰা ল'ৰাহঁতৰ সেই শোক বিহ্বল ছোৱালীহঁতৰ আজিও দুচকুত সিহঁতৰ টোপনি নাই। ভোকৰ পৰতো কোনেও খাবলৈ মন কৰা নাই। তোকেই আদৰি আদৰি সময় অসময় ভোক পিয়া সকলোবোৰ গৈছে পাহৰি। সিহঁতক এবাৰ সুযোগ দে জুবিন, সকলোকে এষাৰ মাত দে। আৰে ভাই জুবিন, তুমি ল'ৰালিৰ ধেমালি নেৰিলা নহয়। কিহে পাইছিল তোমাক কফিনত এনেকৈ শুই আহিবলে? এষাৰ কাকুৱে মাত দিব নোৱাৰাকৈ, এপলক তুমি কাকুৱেই চাব নোৱাৰাকৈ। জীৱন নাটৰ এয়া তুমি কিহৰ মায়াবী খেলা কৰিলা? তুমি জাতিক জগালা জুবিন, তুমি মানুহক শিকালা, তুমি সম্প্ৰীতি শিকালা জুবিন। তুমি সমূহৰে হিয়াই হিয়াই মায়াবী ৰাতিৰ গান হৈ বিয়পি পৰিলা। তোমাৰ বিখ্যাত মনোমোহা গীতৰ স্পন্দন হৈ ৰলা চিৰদিন চিৰকাললৈ। তুমি যে এতিয়া নাই, অনুভৱেই হোৱা নাই অ। নিশাৰ বুকুত এটি উজ্জ্বল ধ্ৰুৱতৰা খহি পৰিল। অসমীয়া আইৰ বুকুত এতিয়া জোনাক পৰিবলৈ যেন এৰি দিছে। মানুহৰ বুকুৱে বুকুৱে দিনৰ পিছত দিন দিন বেদনাৰ ভৰ পক বাঢ়িছে। শোক বিহ্বল তোমাৰ এই মানুহখিনিৰ মুখলৈ এবাৰ চোৱা না জুবিন, এবাৰ চোৱা জুবিন। সাৰ পোৱাচোন এবাৰ, সাৰ পোৱা। চেঙেৰীয়া যাকে কৈছে জুবিন দা তুমি উভতি আহিবানে? জোনাকত ফুল গামোচা উৰুৱাই প্ৰত্যেকৰে হাতে হাতে তোমাৰ এই প্ৰতিচ্ছবিৰ পোষ্টাৰ লৈ লৈ তোমাৰ এই নামত শ্লোগান জুবিন দা অমৰ হওক। আজি মানুহ যাকে বাৰু কাৰ ফ্লেটৰ লিফ্টৰ দৰ্জালৈ চাই চাই অপেক্ষা কৰিছে যেন তুমি ওলাই আহিবা এতিয়াই। তোমাৰ সতে সকলোৱে চেলফি উঠিব, হেঁপাহৰ হাঁহি ভৰা তোমাৰ মুখখনি উঠাই ল'ব নিজৰ নিজৰ মোবাইল কেমেৰাত। তোমাৰ সেই ল'ৰা ধেমেলীয়া কথাবোৰত হাঁহি হাঁহি আনন্দ সৰাব সকলোৱে। পৃথিৱী থমকি ৰল জুবিন, শব্দবোৰ যেন গোটেই নিঃশব্দ হল। পিতৃয়ে তোমাৰ প্ৰাণহীন দেহলে চাই লাগি শৈশৱৰ অভঙালী মনত পেলাই তেওঁ যে আজি নিৰ্বাক হল। বুকুখন তেওঁৰ উকা হৈ গল। তোমাৰ প্ৰেয়সী গৰিমাই লাগি চাই চাই নিথৰুৱা হৈ কান্দি কাটি ভাষাহীন নিঃশব্দ হল। শব্দহীন আজি ঘৰে পৰে ভিতৰে বাহিৰে সকলোৰে অন্তৰ আজি নিথৰুৱা হল। ভাগি ছিগি গল, সুৰহীন হল মানুহৰ সমস্ত হৃদয়ৰ স্বৰলিপি আজি।
লাখ লাখ জনতাৰ পুষ্প বৃষ্টি সৰু সজাইৰ খনিকৰ তোমাৰ এই মাটিৰ দেহৰ জিৰণি চৰাত শুই ললা তুমি জনতা সাগৰত হীৰাৰ টুকুৰা হৈ জাতিৰ সম্পদ হৈ। কিয় তুমি জানো কোন আছিলা গীতৰ সভাত? মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত। সেয়াই হল তুমি মুক্ত হলা, পিছে জাতি আজি সৰ্বহাৰা হল। কোনো কালেই তোমাক পাহৰিব নোৱাৰে জাতিয়ে, কোনো কালেই পাহৰিব নোৱাৰে মানুহে, সময়ে, প্ৰকৃতিয়ে, পথাৰে সমাৰে, মাটিয়ে বালিয়ে, ফুলালৈকে ফুল তোমাৰ এই সুবাসে খেলিব উমলিব, কলিজাই দিব যে ধুল। মানুহৰ অন্তৰৰ শিৰাই শিৰাই বাজিব তোমাৰ সেই সংগীতৰ সুৰীয়া বোল। জনতাৰ চকুলোৰ উষ্ণ জলে নৈ বৈ গল, সৰল হৃদয়বোৰ যে মানুহৰ চাৰ খাৰ হল। তোমাকে উভতাই পাবলৈ তোমাৰ এই আপোন জনতাই সমস্বৰে চিঞৰিলে, আকাশ ফালিলে আকাশ কপালে। ভাগি গল বিনাখনি, ছিগি গল তাৰ, ৰৈ গল অমিয় জোকাৰ। বুকু ভগা অসমীয়া এতিয়া হৰবিদ্ধ পক্ষীৰ দৰে অৱস্থা হল। জাতিটোক জগাই থৈ ঘৰৰ লৰা নিজেই গুচি গল আপোন কোনোবা দূৰৰ ঘৰলৈ। আকৌ এবাৰ কচোন ভাই, মই কাকো ঘেণ্টাও খাতিৰ নকৰো। আকৌ এবাৰ কচোন তই, কোনো এইটো গৰুটো বিহু মঞ্চত এইবাৰ কোনে মূৰত গামোচাৰ পাগ মাৰি বিলাতী টুপি পিন্ধি বিহুগীত গাব? ন শিল্পীক মঞ্চই সুযোগ সুবিধা দি কোনে বাৰু গান গোৱাব? হেৰ কামৰূপীয়া গোৱালপৰীয়া এই লোকগীতবোৰ কোনে গাব? কাৰ্বি, বড়ো, ৰাভা, মিচিং, কছাৰী, আদিবাসী বাই ভনীহঁতৰ মৰমীয়াল গীতবোৰ বাৰু গাই মঞ্চত এতিয়া কোনে শুনাব? বাংলা গীতকো নতুন মাত্ৰা দি লৈ ভাল পাই গলি, ৰমজানত জিকিৰ জাৰি শুনালি। পিছে তোক সুধিবলৈ যে বহু প্ৰশ্ন আছে। বনৰ চৰাইক এতিয়া কোনে শুশ্ৰূষা কৰিব? জীৱ জন্তু পক্ষীকুলক এতিয়া কোনে আদৰ দিব? ভেদাভেদবিহীন সমাজৰ অধিবক্তা কোন হ'ব এতিয়া জুবিন? জাতীয় সংগঠনৰ মঞ্চ আজি কোনে শুৱনি কৰিব? জাতিটোৱে এতিয়া কাক লৈ গৌৰৱ কৰিব? বুজিলো জুবিন, সৰু সজাইত তুমি সৃষ্টিৰ ভাগৰহে মাৰিলা, তুমি সেই চেঙেলীয়া ল'ৰাটোৱে হৈ থাকিলা। কোল কফিনত কোনোবাই আৰাম কৰেনে? তুমি যে বৰ অভিমানী শিল্পী, তুমি এই কোৱা কথা আই ডোন্ট কেয়াৰ। তুমি বিশ্ৰামহে কৰিছা কাঞ্চনজংঘাৰ দৰে ওখ তোমাৰ মন আৰু সত্তালৈ। 3টা দশকত 20টা নে 40টা ভাষাত 38,000 গান সৃষ্টিৰ নিভাজত দিলা তোমাৰ অমূল্য অৱদান। হ'ব দিয়া, এতিয়া তুমি আৰাম কৰা। হে জনতা, হে যুগ, হে সময়, খেয়ালি মনৰ জুবিনে এতিয়া বিশ্ৰাম কৰিছে, তেওঁক এতিয়া শুবলৈ দিয়া। কি যে ভেম তোমাৰ, যোৱাৰ পৰত কাকুৱে এষাৰি মাত নিদিলা, আমাৰ কাকুৱে এবাৰো চকু মেলি নাচালা, সোণাপুৰকেই কৰি ললা তোমাৰ অন্তিম ঠিকনা। যোৱাগে জুবিন, বিদায় জুবিন। আজি অসমে কান্দিছে, আজি পৃথিৱীৰ তোমাৰ কোনো মুগ্ধই কান্দিছে। তেজ মঙহৰ তুমি যে ছাই হৈ ৰলা, আকাশে বতাহে মিলি গলা। তুমি কেৱল এজন কণ্ঠশিল্পী নাছিলা, আছিলা যুগদ্ৰষ্টা, তুমি আছিলা অসম আত্মা। হাঁহিমুখীয়া জুবিন, তুমি যুগজয়ী প্ৰেমিক আত্মা। বুকুৰ ভিতৰত আছিল তোমাৰ লাখ লাখ মানুহৰ আপোন আশা ঘৰ। ইতিহাসেও কেতিয়াবাহে জন্ম দিয়ে একো জনেনে যুগ মহানায়ক। আজি এখিলা তুমি পৃষ্ঠা গঢ়িলা তোমাৰ অন্তুষ্টি ক্ৰিয়াৰ অগ্নিশিখা। 4 দিন ধৰি উচুপি থাকিল অসমীৰ আকাশ বতাহ, এটাই নাম ধ্বনিত মাথো, জুবিন জুবিন জুবিন। সোণাপুৰৰ হাতীমূৰা তোমাৰ শেষ শয়ন। এতিয়া জুবিন ক্ষেত্ৰত, এতিয়া তুমি নীৰৱ শয়নত। মাথো উজাগৰে আজি আমি তোমাৰ অনুৰাগী। এতিয়া আমি গাম, তুমি শুনিবা। আমি গাম সমস্বৰে, মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি। আমি গাম, তুমি শুনিবা। চন্দন কাঠৰ সীতা জুয়ে কোৰাত ছাই হৈ গল এটি পাৰ্থিৱ শৰীৰ, পঞ্চভূতত বিলীন হল মাটিৰ মায়াবী নৰতনু দেহ। এতিয়া তুমি সৃষ্টিৰ অক্ষত হৈ ৰলা সংগীত প্ৰেমীৰ চিৰ শাশ্বত আত্মাৰ মহাসংগী হৈ তুমি। প্ৰকৃতিৰ আকুলতেই তুমি সদায় জীয়াই থাকিবা জুবিন। নৈৰ সোঁতে সদায় সুৰ হৈ বৈ থাকিবা। বতাহৰ সুঘ্ৰাণে সদায় জগত সুবাসিত কৰি ৰাখিবা। জাতিটোক মেঘৰ আকাশৰ পৰাই, জাতিটোক সংগীতৰ সৰগীৰ পৰাই চাই থাকিবা তুমি, সদায় চাই থাকিবা সংগীতৰ ৰাজকুমাৰ হৈ। অসমে তোমাক জীয়াই ৰাখিব। প্ৰতিটো শিশু, ডেকা গাভৰু, আবাল বৃদ্ধ বনিতা, প্ৰতি জাতি জনগোষ্ঠী বৰ্ণ সকলোৱে তোমাক হৃদয়েৰে জীয়াই ৰাখিব, প্ৰজন্মৰ পৰা প্ৰজন্মলৈ, প্ৰতি অনাগত অনন্ত দিনলৈ।
সৰগী সুখত থাকাগৈ তুমি সুধাকণ্ঠ ভূপেন দা বিষ্ণুজ্যোতিক কবাগৈ অসমীয়া জাতি ভালে কুশলে আছে বুলি কবাগৈ তোমাৰ ভণ্টি জংকীকো অসমীয়া জাতি অসমীয়া সুৰ সংগীত কুশলে আছে বুলি অসম আৰু অসমীয়া থকালৈকে তুমি চিৰদিন চেতনা ঐক্য সাহস সহায় সম্প্ৰীতিৰ নৈ হৈ বৈ থাকিবা চিৰদিন চিৰকাল অসমৰ আকাশে বতাহে প্ৰাৰ্থনা হৈ বাজি থাকিব মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়াৰ কোণত ধৰা দিলা গোপনে আহি হিয়াৰ কোণত হৃদয় অনুভৱী সৃষ্টিপ্ৰেমী যুৱ সাংবাদিক তপন কুমাৰ শইকীয়া দিকম আৰক্ষী চকীৰ একনিষ্ঠ কৰ্মৰত শ্ৰীমান ৰাতুল দত্তৰ কথাৰে মোৰ কণ্ঠ আৰু শব্দ বিন্যাসৰ আলংকাৰিক প্ৰাচুৰ্য গাথাৰে স্নেহৰ হোমেন ফুকন আৰু দিবাকৰ দত্তৰ পৰিকল্পনাৰে জিয়া বাস্তৱৰ এই কাহিনী সামৰা অমূল্য জীৱন জীৱনীৰ এই অভিলেখ অভিকল্পনা